সকলকে নতুন এটা ভিডিওলৈ স্বাগতম। আজি আকৌ আপোনালোকলৈ লৈ আহিছোঁ অসমীয়া সাধাৰণ জ্ঞানৰ 30টা প্ৰশ্ন আৰু আজিৰ এই ভিডিঅ'টো হ'ব পাৰ্ট 4। তো আহক আজিৰ প্ৰশ্নসমূহ চাওঁ। প্ৰথম প্ৰশ্ন, মৰমৰ দেউতা হ'ল, শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, এখন শিশু উপন্যাস। তো মৰমৰ দেউতা এখন শিশু উপন্যাস হয়। তো নেক্সট, তলৰ কোন দুখন গল্পপুথি ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াৰ ৰচনা? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, সেন্দুৰ আৰু শৃংখল। তো নেক্সট, ৰম্যভূমি উপন্যাসখনৰ ৰচক হ'ল? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়া। তো নেক্সট, ভৱেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা নাটকখন হৈছে? তো ভৱেন্দ্ৰনাথ শইকীয়াই ৰচনা কৰা নাটকখন হ'ল, শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, শান্তশিষ্ট হৃষ্টপুষ্ট মহাদুষ্ট। তো নেক্সট, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই প্ৰথমে কোনখন আলোচনীত গল্প জীৱনৰ পাতনি মেলিছিলে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, উদয়। তো নেক্সট, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই ৰাষ্ট্ৰীয় পুৰস্কাৰ লাভ কৰা চলচ্চিত্ৰখন হ'ল? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, সন্ধ্যা ৰাগ। তো নেক্সট, তলৰ কোনগৰাকী সাহিত্যিকে শ্ৰীমন্ত শংকৰদেৱ কলাক্ষেত্ৰৰ উপসভাপতি পদত কাৰ্যনিৰ্বাহ কৰিছিলে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই। তো নেক্সট, ডক্টৰ ভৱেন্দ্ৰনাথ শইকীয়াই সম্পাদন কৰা আলোচনীখন হ'ল? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, প্ৰান্তিক। নেক্সট, ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈৰ প্ৰথম কবিতাপুথি হৈছে? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, বন ফৰিঙৰ ৰং। তো নেক্সট, ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈৰ দুখন গীতৰ পুথি হৈছে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, সোণবৰণীয়া আই আৰু সুৰীয়া মাত। তো নেক্সট, তলৰ কোনখন গ্ৰন্থ ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈৰ ৰচনা? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, সূৰ্য। তো নেক্সট, ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈৰ সাহিত্য একাডেমি বঁটা লাভ কৰা গ্ৰন্থখন হৈছে? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, সুদীৰ্ঘ দিন আৰু ঋতু। তো নেক্সট, নিৰ্মলপ্ৰভা বৰদলৈয়ে অসম সাহিত্য সভাৰ কোনখন অধিৱেশনত সভাপতিত্ব কৰিছিলে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, দুধনৈ অধিৱেশনত। তো নেক্সট, তলত উল্লেখিত গ্ৰন্থসমূহৰ কোনখন ডক্টৰ নিৰ্মলপ্ৰভা বৰদলৈৰ ৰচনা? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, অসমৰ লোক সংস্কৃতি। তো নেক্সট, মহাপুৰুষ শংকৰদেৱৰ জন্ম হৈছিলে? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, 1449 চনত। নেক্সট, 12 বছৰ বয়সত শংকৰদেৱক কাৰ দোলত পৰিবলৈ পঠোৱা হৈছিলে? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, মহেন্দ্ৰ কণ্ডলীৰ। তো নেক্সট, শংকৰদেৱৰ প্ৰথমা পত্নীৰ নাম আছিলে? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, সূৰ্যৱতী। তো নেক্সট, জগদীশ মিশ্ৰই শংকৰদেৱক ক'ত ভাগৱত গ্ৰন্থখন প্ৰদান কৰিছিলে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ এ টু, বৰদোৱাত। তো নেক্সট, শংকৰদেৱ আৰু মাধৱদেৱৰ মিলন ক'ত প্ৰথমতে হৈছিলে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, ধোৱাহাট বেলগুৰিত। তো নেক্সট, শংকৰদেৱে জীৱনৰ শেষচোৱা কাল কটাইছিলে? তো ক'ত? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ ডি টু, কোচবিহাৰত। নেক্সট, ভক্তি ৰত্নাৱলী নামৰ সংস্কৃত গ্ৰন্থখন শংকৰদেৱক কোনে আনি দিছিলে? তো শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, কণ্ঠভূষণে। তো নেক্সট, শংকৰদেৱৰ বুঢ়ীমাকৰ নাম আছিলে? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, খেৰসুটি। নেক্সট, শংকৰদেৱৰ প্ৰথম সংলাপবিহীন নাট কি আছিলে? কি কৈছে? শংকৰদেৱৰ প্ৰথম সংলাপবিহীন নাট কোনখন? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টু, চিহ্নযাত্ৰা। নেক্সট, শংকৰদেৱৰ জোঁৱায়েকৰ নাম কি আছিল? শুদ্ধ উত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টু, হৰি ভূঞা। তো নেক্সট,
শংকৰদেৱৰ মৃত্যু হৈছিলে তো কিমান চনত হৈছিল? শুদ্ধত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টো 1568 খ্ৰীষ্টাব্দত। তো নেক্সট, তলৰ কোনখন মহাপুৰুষ শংকৰদেৱৰ কাব্য নহয়? তো নহয় বুলি কৈছে, শুদ্ধত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টো ৰাজসূয়, এইটো নহয়। বাকী হৰিচন্দ্ৰ উপাখ্যান, তাৰপিছত ৰুক্মিণী হৰণ, কুৰুক্ষেত্ৰ মহাপুৰুষ শংকৰদেৱৰ কাব্য হয়। তো নেক্সট, মহাপুৰুষ শংকৰদেৱ ৰচিত কাব্যৰ সংখ্যা হৈছে, শুদ্ধত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টো ছয়খন। তো নেক্সট, মহাপুৰুষ শংকৰদেৱ ৰচিত তলৰ কোনখন গ্ৰন্থ মূলতঃ ভক্তিতত্ত্বমূলক গ্ৰন্থ নহয়? তো নহয় বুলি কৈছে, শুদ্ধত্তৰ হৈ যাব অপশ্যন নম্বৰ চি টো পত্নী প্ৰসাদ নহয়, বাকী ভক্তি প্ৰদীপ হয়, ভক্তি ৰত্নাকৰ হয়, নিবি নৱসিদ্ধ সংবাদ হয়। তো নেক্সট, গুণমালা পুথিৰ আধাৰ গ্ৰন্থ কি? শুদ্ধত্তৰ হৈ যাব অপশ্যন নম্বৰ এ টো ভাগৱত। তো নেক্সট, তলৰ কোনখন নাট লিখি শেষ কৰাৰ লগে লগেই শংকৰদেৱৰ তিৰোধান হয়? তো কোনখন নাট লিখি শেষ কৰাৰ লগে লগে শংকৰদেৱৰ তিৰোধান হয়? শুদ্ধত্তৰ হৈ যাব অপশ্যন নম্বৰ বি টো ৰাম বিজয়। তো আজিৰ ভিডিঅ'টোত এই 30টাই প্ৰশ্ন ল'লোঁ, নেক্সট আৰু পাৰ্ট লৈ আহিম। তো যদি ভিডিঅ'টো ভাল লাগে লাইক কৰি দিব, আৰু মোৰ চেনেল যদি আপুনি নতুন ছাবস্ক্ৰাইব কৰি দিব চেনেলটো। তো আজিলৈ বাই, থেংক ইউ।